নমস্কার মই হিমাক্ষী আপোনালোক সকলোকে অন্য এটা ভিডিওলৈ স্বাগতম জনাইছো আশা কৰো সকলোৰে খবৰ ভাল কাৰণ মোৰ খবৰ জি মানে জি মানে জি তো বৰ বেছি পলম নকৰকে ব্লগ আজিৰ ভিডিওটো আৰম্ভ কৰি দিও আৰু আমাৰ ইয়াত আজি কেইবা দিনৰ ধৰি বৰখনে দিছে বৰ্তমানো বাহিৰত বৰখন দিছে এয়া সক পুৰা বৰখনে বৰখন চব জিকি আছে এয়া সব মোৰ ফুল বিলাক আৰু বৰখন দি থকাৰ কাৰণে বহুত বেছি সমস্যা হৈছে আমাৰ পিহুৰ কাপোৰ চাপোৰ একো শুকোৱা নাই চাওক চব তাৰ কাপোৰ ইয়াত ফেলি থৈ দিয়া আছে পিহুৰ বুলি নহয় কাৰোৱে কাপোৰ শুকোৱা নাই মানে আৰু কি কওঁ আপোনালোকক উপায় নাই বৰষুণ বতৰত মানে বিৰাট দিগদাৰীটোৱে মানে দিন ৰাতি একেৰাহে বৰষুণে দি আছে তো এতিয়া বোলক ঘৰৰ ভিতৰত যাওঁ আৰু এতিয়া মোটামুটি আপোনাৰ 11:30 বাজিছে তো মই গা পা ধুই বঢ়িয়াকৈ আহি গৈছোঁ চুলি তুলি ধুইছোঁ তো ভাবিলোঁ এটা ব্লগ বনাইয়ে দিওঁ আজি আৰু আজি স্পেচিয়েলি ঘৰত মানে চব মানুহ আছে বৰ্তমান তো সেইকাৰণে ভাবিলোঁ এটা ব্লগ বনাই দিওঁ তো বোলক আমি ঘৰৰ ভিতৰলৈ যাওঁ আৰু আজি আপোনালোকৰ লগত এটা ধুনীয়া ৰেচিপিও শ্বেয়াৰ কৰিম তো ধুনীয়াকৈ ভিডিঅ'টো চাই থাকক আৰু পিহু আমাৰ সামুদি আছে তো তাইক দেউতাই ৰখি আছে দেখাই আছে ৰ'ব আপোনালোকক এয়া দেউতাই পূৰা চফাত ধুনীয়াকৈ শুই কিবা কিবি চাই আছে এইফালে আমাৰ কলিজাই হামু ধুনীয়াকৈ আৰু পাকঘৰত যাই আছোঁ ৰ'ব মা তাৰপিছত এয়া দাদা আজি চব ঘৰত আছে তাৰপিছত ভাবি আৰু এইফালে ভাবিজি চাই বনাই আছে একদম এইফালে মাই ভাতৰ কামত লাগি আছে এইফালে দেউতাই চাহ খাব ধৰিছে এইফালে আইতায়ো চাহ খাই আছে পূৰা ডালমুখ ভাজি কুকিছ এইফালে মায়ে আঞ্জা কাটি আছে এইফালে ভাবিজি কামত লাগি আছে আৰু এইফালে মোৰ চাহ কুকিজ বিস্কুট আৰু লাল চাহ আৰু মই বাতিত চাহ খাইহে ভাল পাওঁ দিয়ক কাপত চাহ খাই মই একদমেই ভাল নাপাওঁ আৰু এইফালে আমাৰ দুপৰীয়াৰ খাদ্যৰ কাৰণে মায়ে ভাজি আছে ভাঙনা মাছ এয়া কেইটা ভজা হ'ল এইকেইটা ভাজবা আছে আৰু চক কৰাই তুলিছে আৰু এইফালে কিয় হে দেখিছেহে কি মায়ে আলু অ স্কোৱাছ স্কোৱাছ ভাজি এইফালে পিঁয়াজ এইফালে পিঁয়াজ ধনিয়া আদা নহৰু কাটিছে আৰু কি কি বনাব এখন বটা বনাম মইনা নহৰু পিঁয়াজ জ্বালা দি তাতে বেলেগ আৰু বুট নিদি তাৰ মানে সেইৰে এখন মহাজ পদিনা দিবা না পদিনাও নিদিব তো এইফালে পূৰা হৈ আছে মজা আছে আৰু এতিয়া আপোনালোকৰ পৰা আমাৰ ফ্ৰী হওক দেখাই দিওঁ তাই হাৰি পাইছে আৰু এতিয়া চাওক পূৰা মাক দেউতাক পিহুৰ লগত লাগি আছে কাৰণ তাইক ঔষধ খুৱাই থকা হৈছে যে পিহুক বিলকুল ভি আচ্ছা নহয় লাগতা হে থপু কলি যা ওই তু থপু কলি যা খাই দিয়া মং মংকে খাই দিয়া আৰু এয়া আমাৰ পিঅ'ৰ ঔষধ খোৱা হৈ গ'ল কলি যা কলি যা হাঁহি দিয়া একবাৰ একবাৰ হাঁহি দিয়া একবাৰ হাঁহি দিয়া দিছি দিছি ৰয়া আমাৰ চব ভাত সাজিলে বাকী মা দাদা বৰ আইতাই খালে তো আমাৰ যি বটা কণী মাছৰ পেটাই দি ভাত ভজা ধুনীয়াকৈ পিঁয়াজ চিয়াজ দি ইফালে ক'লোঁ আপোনালোকৰ হয়তো মাছতটো আৰু ইফালে স্কোৱাছ ভাজি ইফালে মাছ তাৰপাছত ইফালে কবিৰ আঞ্জা দেউতা মজা আছে খাওঁ দিয়ক দেউতাই বহিলে আৰু এয়া চাওক বিহু একদম মজা আছে আতেক আৰু আইতাকৰ লগত খেলি আছে ইফালে ভাবি বনাব চাহ আৰু ইফালে মই বনাম মেগী বঢ়িয়াকে সেইকাৰণে আলু কাট পাৰিছোঁ দেখাইছোঁ আপোনালোকক আৰু এইফালে আলু আৰু পিঁয়াজটো ভাজি আছোঁ হোৱা নাই ভাজা এতিয়ালৈকে আৰু ইফালে ভাবিয়ে চাহ বনাই আছে আৰু এইফালে মেগী এয়া দিম আৰু বঢ়িয়াকৈ গুড়া কৰি লৈছোঁ মেগী আৰু এতিয়া ইয়াতে দিম আৰু এওঁলোকে গাইজ বহুত বেছি হাল্লা কৰি আছে মই কথা কৈ থাকোঁতে এওঁলোকে লগ হৈ আৰু এয়া মেগী দি দিলোঁ এতিয়া বঢ়িয়াকৈ ভাজিম পূৰা মজা হৈ দিব আৰু এইফালে মাই কুকিছেৰে চাহ খাই আছে আৰু এইফালে চাওক মেগী ৰেডি
Aroya Maggi gakhir dia sa ready borokhun butter moza lagil khai mane moza lagbo khai phale phabi khai sa keni ko ase taste bahut tasty keni ko lagise ino koi eta moyo khau dia bahut hau disi bole aro eta ami recipe video shoot korim aro tar gane lagibo amak potol to ya tumi borhiya ke loi loisu aro aji recipe main bostu hol potol to ami yat loisu potol 6ta tar pasot ami til olop enake pani tiai thoisu tar pasot behor olop ami enake pani tiai thoisu aro ete ami ek chamoch dhoniar gura ek chamoch jirar gura ek chamoch salad gura disu aro ekhini ete ami pani di eta dhuniya ke mishron banai lom to ya sok ami pani yat di dilu aro ekhini eta thik consistency hua ke ami eta mishron eta banai lom to ya hoi gol amar aro ei potol ge eta dhuniya ke ami kasi kasi loisu ifale apnar til aro behor tu ami bodhiya ke boti lolu eta paste banai loisu moja ase aro etia ami korahi jui tuli disu to korahi gorom har loge loge ami tel di disu aro tel khini gorom har pasot ya jate amar potol khini tollat mane lagi na jai thoi kane olop ami haladi di loisu aro etia ami at potol khini dilom karon tel khini itimoddhe gorom hoise to etia potol khini olop lorai dim aro tar pasot potol khini olop man ami huad onuhori nimok di dim aro etia aro ebar lorai dim potol khini আৰু কিছু সময় এনেকৈ লৰাই দিয়াৰ পিছত এতিয়া আমি 10 15 মিনিট মান এনেকে ঢাকন মাৰি থৈ দিম যাতে আমাৰ পটলখিনি ফ্রাই হৈ যায় আৰু জুইটো আমি লো ফ্লেমত দিছিলোঁ তো সক আমাৰ পটলখিনি সুন্দৰকে ভাজা হৈ গল আৰু এতিয়া আমি যেটো মছলাৰ পেষ্ট বনাইছিলোঁ সেই মছলাৰ পেষ্টটো আমি ইয়াত দি দিলোঁ মানে আপোনাৰ জিৰা ধনিয়া আৰু জালাৰ গুড়াৰ পেষ্টটো হেইটো আমি ইয়াত দি দিলোঁ আৰু অলপ টাইম আমি ভালকে লৰাব লাগিব এখিনি যাতে মছলাখিনি পটলত ভালকে লাগি যায় আৰু এইখিনি হোৱাৰ পাছত আমি যেটো তিল আৰু বেহৰৰ পেষ্ট বনাইছিলোঁ সেই পেষ্টটো ইয়াত দি দিম আৰু এইখিনিও ভালকে আমি লৰাই দিম তো এই গটেখিনি বস্তু যাতে ভালকে লাগে এখানে ভালকে লৰাব লাগিব আৰু যেহেতু আমি ইয়াত কিছু কিছু বস্তু দিলোঁ তো সেইকাৰণে এতিয়া হোৱাৰ অনুহৰি ইয়াত অলপ আৰু নিমখ দি ভালকে এইখিনি লৰাই দিম আৰু এতিয়া যাতে আমাৰ মছলাখিনি ভালকে সিজি যায় তাৰ কাৰণে 20 মিনিট আমি লো ফ্লেমত হিজি বডি মারুয়া সক হিজি আছে ধুনিয়াকে মশলাখিনি তো আমার রেসিপি তো হয়ে গল তো 20 মিনিট হয়ে গল তো ধুনিয়াকে হিজি গল সক কালার কি ধুনিয়া আছে আর হসা কইছো বহুত বেশি টেস্টি হইছে তো আমার রেসিপি রেডি আমি গ্যাস অফ করে দিলাম তো ইয়া সক আমার রেসিপি রেডি তো ইয়া ফাইনাল লুক তো খাই সব পটার পট ইজি রেসিপি একদম মানে আলোহি লি হন্টাল বানো রেসিপি খাইও বহুত টেস্টি হয় তো এটা আমি ফালি দেখাম রব আপনালোক কিমান ধুনিয়াকে হিজিছে তো দেখাইছো আৰু ইয়া পিহুৱে পুৰা ককাকৰ কলাত বহি আছে ইফালে জেঠিয়ে ইফালে চাই আছে টিভি তো তাইও পুৰা চাই থাকে আটাকৰ লগত বহি টিভি চকচোন কেনে ধুনীয়াকে বহি চাই আছে একদম হয়তো পলি যা জেঠিয়ে আৰু আটাকৰ লগত আৰু ইফালে আমাৰ চিকেন হৈ আছে এয়া মাই বনাই আছে মাই আৰু ইফালে মাই বনাই আছে চিকেন আৰু ইয়া সক এটা ৰাতি 11টা বাজিছে নো আমাৰ আইটুৰি তা হামু আহানে হাৰি আছে ফালে ককাক তাৰ পিছত ইফালে আইতাক ইফালে আছো মই আৰু এটো আমাৰ টুপুই পুৰা হাৰি আছে যাও টুপু কলিচা টুপু ৰাতি অলপ আমাৰ এইটো হাৰি থাকে ৰব আজি বা কিমান ৰাতি লগি থাকে আমি অ দিনত হওঁ আমি Bien, qué buena. De ulta, ulta, ulta. Oita. আৰু আপোনালোকক কৈছিলোঁ নহয় ৰাতি ফিৰছে মুলাকাত হুকি তো এতিয়া আপোনাৰ 12:30 বাজিছে আৰু এইফালে আমাৰ আইটোক চক পুৰা ভটাটাৰা খুন্তি চুন্তি মাৰি উঠলা মানে শুই উঠলাক তাই তো এতিয়া পুৰা আৰামছে এনেকৈ চকু মেলি আছে তো মই তাইক লৈ আছোঁ ৰ'ব কেইটা কেইটা বজাক লগে এনেকৈ থাকে নাজানো আপোনালোকক কম দিয়ক কেইটা বজাক লগি থাকে দেখিছে না পুৰা কেনেহেন এটা তাৰমানে চকু মিলি আছে ঘুমটিৰ অলপ আভাসে নাই ঐটো যাওঁচোন এয়া ৰাতি পুৰা পহৰা দিয়ে দিনত ধুনীয়াকৈ শুৱে আপোনালোকৰো ঘৰত যদি বাচ্চা আছে তেতিয়াহ'লে ক'বচোন কমেণ্ট কৰি কাৰ কাৰ এনেহেন মানে ৰাতি পহৰা দিয়ে আৰু দিনত শুৱে আৰু এইফালে চাওক মোৰ লগত পুৰা খেলি আছে তাই আৰু এতিয়া মোটামুটি
এটা বাজুং বাজুং অবস্থা, তো আমি তো তাই পুরা খেলি আছো, তাইক মানে ভাগাল লগাব চেষ্টা করে আছো যাতে তাই হামু আহে, তো পুরা খেলি আছো লৈ তাই কইনা যাব আমি খেলি আছো। আৰু এতিয়া 1:30 বাজিছে, তো তাইক মই শুৱাই থৈছিলোঁ বৌলগত, তো এতিয়া ময়ো বাগাত দৌৰিব, কাৰোবাৰ ৰাতি হাৰি পাই নানব্বৈ নাজনো আৰু, তো এতিয়া পাকাত দিওঁ।